মূল্য বৃদ্ধিৰ পৰা নিস্তাৰ নাই আজি এটা দাম কালি এটা দাম নিয়ন্ত্ৰণৰ বাহিৰলৈ বজাৰ ব্যৱস্থা কোনবিধ সামগ্ৰীৰ দাম বৃদ্ধি হোৱা নাই অত্যধিক হাৰত দাম বাঢ়িছে বজাৰত সপ্তাহে সপ্তাহে ঊৰ্ধমুখী সামগ্ৰীৰ দাম প্ৰায় প্ৰতিমাহে বাঢ়ে ৰন্ধন গেছৰ দাম এবাৰ হুৰা হুৰে ওপৰলৈ উঠিছে গেলামালৰ সামগ্ৰীৰ মূল্যৰ গ্ৰাফ 250 টকীয়া জিৰাৰ কিলো এতিয়া 750 টকা প্ৰতি কেজি চাউলৰ গড়ে বাঢ়িছে 10 টকাকৈ 4.5 টকা পৰ্যন্ত বৃদ্ধি প্ৰতি লিটাৰ মিঠাতেলত ৰহৰ দাইল প্ৰতি কেজিত 140ৰ পৰা 160 টকা তেলৰ দাম বাঢ়িছে আজি 5 দিনমানৰ পৰা আৰু মছলাটো খুব বেছিকৈ বাঢ়িছে দাম জিৰাটো সাংঘাটিক বাঢ়িছে তাৰপিছত 4.5 টকা পাৰ লিটাৰ বাঢ়িছে ৰহৰ দাইলটো বহুত বেছি চাউলৰো বাঢ়িছে চৰকাৰী চাকৰিয়ালৰ কথা চৰকাৰে চিন্তা কৰে কিন্তু কোনে চিন্তা কৰিব সাধাৰণ জনতাৰ কথা চৰকাৰলৈ এই প্ৰস্তাৱ এৰিলে মূল্য বৃদ্ধিৰ কুঙা হোৱা সাধাৰণ জনতাই গেলামৰ যিমান খোৱা সামগ্ৰী আছে দালি আটা চেনিকে আদি কৰি প্ৰতিটো বস্তুৰ মানে সপ্তাহে সপ্তাহে ভাড়া কৰিছে যিখিনি গভমেণ্ট মানুহ আছে এমপ্লয় আছে তেওঁলোকৰ কাৰণে হয়তো চলি যাব কিন্তু তেওঁলোকক বাদ দি আকৌ যিমান পাৰ্চেণ্ট মানুহ এক্সট্ৰা ইনকাম কৰে কোম্পেনীত কৰে বিজনেছ কৰে সৰু সুৰা সেইখিনি মানুহৰ এই মূল্যবৃদ্ধি তাৰমানে এতিয়া নিজকে এষ্টাব্লিছ কৰি জীয়াই থকা সমস্যা হৈছে আনফালে মূল্যবৃদ্ধিৰ ক্ষোভে দহিছে শিৱসাগৰ বাসীক চৰকাৰে মূল্যবৃদ্ধিৰ ওপৰত কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰে আৰু মন্ত্ৰী বিধায়কৰ পৰা আদি কৰি নেতাৰ পৰা পানী নেতালৈ আদি কৰি সকলোৱে ভেঙুচালি মন্তব্য দিয়ে মূল্যবৃদ্ধিৰ ওপৰত মূল্যবৃদ্ধিয়ে এতিয়া প্ৰতিটো ষ্ট'ৰৰ জনসাধাৰণক কঁকাল ভাঙি দিছে সেইকাৰণে চৰকাৰে যদি ইয়াৰ ওপৰত কোনো ধৰণৰ যদি বিহিত ব্যৱস্থা নহয় আঁচনি বৃদ্ধি কৰিছে তেখেতলোকে কিন্তু আঁচনি বৃদ্ধিয়ে অকল আঁচনিয়ে বৃদ্ধি কৰিছে কিন্তু মূল্যবৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই ইফালে বজাৰ ব্যৱস্থা নিয়ন্ত্ৰণত চৰকাৰৰ বিৰুদ্ধে ব্যৰ্থতাৰ অভিযোগ সদু অসম ছাত্ৰ সন্থাৰ ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত মাধমাৰ ৰাইজৰ ওপৰত মাধমাৰ এই চৰকাৰখনে বজাৰত জুই লগাৰ সময়ত যে তেখেতসকল শুই আছে আৰু মূল্যবৃদ্ধি নিয়ন্ত্ৰণত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈছে এই চৰকাৰখন এইটো প্ৰমাণ হৈছে আৰু মূল্যবৃদ্ধিৰ কথা ক'লে বিভিন্ন ঠাইৰ লগত বিভিন্ন ৰাজ্যৰ লগত তুলনা কৰি টুলুঙা মন্তব্য দিয়ে দায়িত্ব সামৰিছে গুৱাহাটীৰ পৰা মৌচুমী শৰ্মা বৰুৱাৰ সহযোগত শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ তিনিচুকীয়াৰ পৰা উপাসনা বৰুৱা গোস্বামী নিউজ 18 অসম নৰ্থ ইষ্ট